Hello my dear students, welcome back to Active Study Assam. নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোক সকলোকে মই ইউটিউব চেনেল Active Study Assamলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি এই ভিডিঅ'টোত অসম জাতীয় বিদ্যালয়ৰ ক্লাছ 6ৰ ইংৰাজী কিতাপৰ লেসন নম্বৰ 4ত থকা ফ্লৰেন্স নাইটিংগেল নামৰ পাঠটোৰ প্ৰশ্নোত্তৰসমূহ তোমালোকক দিবলৈ চেষ্টা কৰিম। তেনেহ'লে আচোন দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। তোমালোকে চেনেলটোত নতুনকৈ আহিলে চেনেলটো সাবস্ক্রাইব করে রাখিবা। ইয়াতে এক নম্বৰ প্ৰশ্ন কি দিছে, আনসার দ্য ফলোইং কোয়েশ্চনস ইন কমপ্লিট সেন্টেন্সেস। সম্পূৰ্ণ বাক্য তলৰ প্ৰশ্নবোৰৰ উত্তৰ দিয়া। প্ৰত্যেকটো প্ৰশ্ন অসমীয়া ভাঙনীয় দিয়া হ'ব, এই কাৰণে যাতে তোমালোকৰ পঢ়াত সুবিধা হয়। এক নম্বৰৰ এ কি দি আছে, when was Florence Nightingale born? ফ্লোরেন্স নাইটিংগেলে কেতিয়া জন্মগ্ৰহণ কৰিছিল? ইয়াৰ আনসাৰ, ফ্লোরেন্স নাইটিংগেল was born on 12 May 1820. ইয়াৰ অসমীয়া ভাঙনি হ'ব, ফ্লোরেন্স নাইটিংগেলে 1820 চনৰ 12 মে'ত জন্মগ্ৰহণ কৰিছিল। Question number B কি দি আছে, where was Florence born? ফ্লোরেন্সে ক'ত জন্মগ্ৰহণ কৰিছিল? ইয়াৰ আনসাৰ হ'ব, Florence was born in Florence, Tuscany, Italy. ফ্লোরেন্সে ইটালীৰ টাস্কেনিৰ ফ্লোরেন্সত জন্মগ্ৰহণ কৰিছিল। Question number C, what was the name of her sister? তাইৰ ভনীয়েকৰ নাম কি আছিল? ইয়াৰ আনসাৰ কি হ'ব, the name of her sister was Frances Parthenope. তাইৰ ভনীয়েকৰ নাম আছিল ফ্ৰান্সেছ পাৰ্থেনপ। ডি নম্বৰ কুৱেশ্যন, what were the subjects that Florence and her sister were taught? ফ্লোরেন্স আৰু তাইৰ ভনীয়েকক শিকোৱা বিষয়বোৰ কি কি আছিল? ইয়াৰ আনসাৰ হ'ব, Florence and her sister were taught a variety of subjects ranging from science and mathematics to history and philosophy. ফ্লোরেন্স আৰু তাইৰ ভনীয়েকক বিজ্ঞান আৰু গণিতৰ পৰা আৰম্ভ কৰি ইতিহাস আৰু দৰ্শনলৈ বিভিন্ন বিষয়বোৰ শিকাইছিল। When did the Crimean War break out? ক্রিমিয়ান যুদ্ধ কেতিয়া আৰম্ভ হৈছিল? ইয়াৰ আনসাৰ, in 1853 the Crimean War broke out. 1853 চনত ক্রিমিয়ান যুদ্ধ আৰম্ভ হৈছিল। এক নম্বৰ কোৱেশ্যনটো কি দি আছে, who is called the lady with the lamp? ইয়াত the lady with the lamp কাক কোৱা হয়? ইয়াৰ আনসাৰ হ'ব, Florence Nightingale is called the lady with the lamp. Florence Nightingaleক the lady with the lamp বুলি কোৱা হয়। Question number G, when and where did Florence die? ফ্লোরেন্সে কেতিয়া আৰু ক'ত মৃত্যুবৰণ কৰিছিল? ইয়াৰ আনসাৰ, Florence Nightingale died on 13 August 1910 at Mayfair, London. 1910 চনৰ 13 আগষ্টৰ লণ্ডনৰ মেফেয়াৰত ফ্লোরেন্স নাইটিংগেলে মৃত্যুবৰণ কৰিছিল। এবাৰ আছে কুৱেশ্যন নম্বৰ 2, how was the condition of the wounded British soldiers? আঘাতপ্ৰাপ্ত ইংৰাজ সৈন্যবোৰৰ অৱস্থা কেনেকুৱা আছিল? ইয়াৰ আনসাৰ হ'ব,
the wounded British soldiers were sleeping in overcrowded and dirty rooms. They didn't have blankets and decent food. Diseases such as typhus, cholera, and dysentery spread among the soldiers. Many of them died of infection and diseases. আঘাতপ্ৰাপ্ত ইংৰাজ সৈনিকবোৰে জনাকীৰ্ণ আৰু লেতেৰা কোঠালীবোৰত শুই আছিল। তেওঁলোকৰ কম্বল আৰু মাৰ্জিত খাদ্য নাছিল। সৈন্যবোৰৰ মাজত সন্নিপাত জ্বৰ, জহনী আৰু গ্ৰহণীৰ দৰে বেমাৰবোৰ বিয়পাই পৰিছিল। সিহঁতৰ বেছিভাগেই সংক্ৰমণ আৰু বেমাৰৰ বাবে মৰিছিল। Question number 3. How did Florence help the soldiers? ফ্লোরেন্সে সৈন্যবোৰক কেনেদৰে সহায় কৰিছিল? Answer. Florence and her nurses set up a kitchen and dug latrines for sanitation. They asked for help from the wives of the wounded soldiers. They became able to take good care of the soldiers and the death rate of the soldiers dropped. In this way, Florence helped the soldiers. Florence আৰু তাইৰ সেৱিকাসকলে এটা ৰান্ধনীঘৰ আৰু ৰাজহুৱা স্বাস্থ্য বিধিসন্মত ব্যৱস্থাৱলীৰ বাবে শৌচাগাৰ খনন কৰিছিল। সিহঁতে আঘাতপ্ৰাপ্ত সৈন্যৰ ঘৈণীয়েকবোৰৰ পৰা সহায় বিচাৰিছিল। সিহঁতে সৈন্যবোৰৰ ভাল যত্ন ল'বলৈ সক্ষম হৈছিল আৰু সৈন্যবোৰৰ মৃত্যুৰ হাৰ হ্ৰাস পাইছিল। এইদৰে ফ্লোৰেন্সে সৈন্যবোৰক সহায় কৰিছিল। এবাৰ কুৱেশ্যন নম্বৰ 4ত কি দিয়া আছে? ৰাইট ৱেদাৰ দ্য ফলোয়িং ষ্টেটমেণ্টছ আৰ ট্ৰু অৰ ফলছ। তলৰ উক্তিবোৰ শুদ্ধ নে অশুদ্ধ লিখা। ফ্লোৰেন্সেছ ফাদাৰ was a poor man. ফ্লোৰেন্সৰ দেউতাক এজন দুখীয়া মানুহ আছিল। ফলছ। Florence went to Germany to undergo training and became a nurse in 1853. ফ্লোৰেন্সে প্ৰশিক্ষণ ল'বলৈ জাৰ্মানীলৈ গৈছিল আৰু 1853 চনত এজনী ধাত্ৰী হয়। এইটো ফলছ। Florence often visited the soldiers at night when they were asleep. Florence প্ৰায়ে ৰাতি সৈন্যবোৰক পৰিদৰ্শন কৰিছিল আৰু যেতিয়া সিহঁতে শুই থাকে। এইটো হ'ব ট্ৰু। ডি নম্বৰ কুৱেশ্যন। Many of the British soldiers died of infection and diseases. ইংৰাজ সৈন্যবোৰৰ বেছিভাগেই সংক্ৰমণ আৰু বেমাৰৰ বাবে মৰিছিল। এইটো উক্তি বা ষ্টেটমেণ্ট ট্ৰু নে ফলছ? এইটো হ'ব ট্ৰু। ই নম্বৰ কুৱেশ্যন। ফ্লোৰেন্স নাইটিংগেল ডাইড এট দ্য এজ অফ 80. 80 বছৰ বয়সত ফ্লোৰেন্স নাইটিংগেল মৃত্যুবৰণ কৰিছিল। এইটো ষ্টেটমেণ্ট হ'ব ফলছ। তেনেহ'লে মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এইখিনি আছিল পাঠভিত্তিক প্ৰশ্নোত্তৰ। আশা কৰিছোঁ ভিডিঅ'টোৰ জৰিয়তে তোমালোকে উপকৃত হ'ব পাৰিবা। ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰাৰ লগতে শ্বেয়াৰ কৰি দিবা। ধন্যবাদ। জয় অসম।